সাকিব অল হাসানৰ ছিক্সাৰ। এবাৰ ক্ৰিকেটত নহয় ৰাজনীতিৰ পথাৰত ছিক্সাৰ কোবালে সাকিব অল হাসানে। বাংলাদেশত দেওবাৰে হোৱা নিৰ্বাচনত আৱামী লীগৰ প্ৰাৰ্থী হিচাপে জয়লাভ কৰিলে জনপ্ৰিয় ক্ৰিকেটাৰ সাকিব অল হাসানে। সাকিবৰ নিৰ্বাচনী প্ৰচাৰত শ্বেখ হাসিনাই মুকুতাৰ আখ্যা দি কৈছিল, তুমি ভাষণ দিয়াৰ প্ৰয়োজন নাই, তুমি বেটেৰে ছিক্সাৰ কোবাব পাৰা, বলেৰে উইকেট ল'ব পাৰা, নিৰ্বাচনতো এটা ছিক্সাৰ কোবোৱা। শ্বেখ হাসিনাই কোৱাৰ দৰে নিৰ্বাচনত ছিক্সাৰ কোবালে সাকিব অল হাসানে। পশ্চিম মাগুৰা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰি লাভ কৰিলে 1,85,388টা ভোট। বাংলাদেশ ক্ৰিকেটৰ তিনিওটা ফৰ্মেটেৰে একমাত্ৰ ক্ৰিকেটাৰ সাকিব অল হাসানৰ ভাৰতত হৈ যোৱা এদিনীয়া বিশ্বকাপত দেশক নেতৃত্ব দিছিল সাকিব অল হাসানে। পিছে ক্ৰিকেটেৰী শাসকীয় দল আৱামী লীগৰ হৈ নিৰ্বাচন খেলি জয়লাভ কৰিলে সাকিবে। ক্ৰমাগত চতুৰ্থ তথা পঞ্চমবাৰলৈ চৰকাৰ গঠন কৰা আৱামী লীগৰ নেত্ৰী শ্বেখ হাসিনা চৰকাৰত সাকিব অল হাসানৰ ভূমিকা কি হয় সেয়া জানিব পৰা যাব দুই এদিনতে। News Desk Report, News 18, Assam North East. সাকিব অল হাসানৰ ছিক্সাৰ। এবাৰ ক্ৰিকেটত নহয় ৰাজনীতিৰ পথাৰত ছিক্সাৰ কোবালে সাকিব অল হাসানে। বাংলাদেশত দেওবাৰে হোৱা নিৰ্বাচনত আৱামী লীগৰ প্ৰাৰ্থী হিচাপে জয়লাভ কৰিলে জনপ্ৰিয় ক্ৰিকেটাৰ সাকিব অল হাসানে। সাকিবৰ নিৰ্বাচনী প্ৰচাৰত শ্বেখ হাসিনাই মুকুতাৰ আখ্যা দি কৈছিল, তুমি ভাষণ দিয়াৰ প্ৰয়োজন নাই, তুমি বেটেৰে ছিক্সাৰ কোবাব পাৰা, বলেৰে উইকেট ল'ব পাৰা, নিৰ্বাচনতো এটা ছিক্সাৰ কোবোৱা। শ্বেখ হাসিনাই কোৱাৰ দৰে নিৰ্বাচনত ছিক্সাৰ কোবালে সাকিব অল হাসানে। পশ্চিম মাগুৰা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰি লাভ কৰিলে 1,85,388টা ভোট। বাংলাদেশ ক্ৰিকেটৰ তিনিওটা ফৰ্মেটেৰে একমাত্ৰ ক্ৰিকেটাৰ সাকিব অল হাসানৰ ভাৰতত হৈ যোৱা এদিনীয়া বিশ্বকাপত দেশক নেতৃত্ব দিছিল সাকিব অল হাসানে। পিছে ক্ৰিকেটেৰী শাসকীয় দল আৱামী লীগৰ হৈ নিৰ্বাচন খেলি জয়লাভ কৰিলে সাকিবে। ক্ৰমাগত চতুৰ্থ তথা পঞ্চমবাৰলৈ চৰকাৰ গঠন কৰা আৱামী লীগৰ নেত্ৰী শ্বেখ হাসিনা চৰকাৰত সাকিব অল হাসানৰ ভূমিকা কি হয় সেয়া জানিব পৰা যাব দুই এদিনতে। News Desk Report, News 18, Assam North East. সাকিব অল হাসানৰ ছিক্সাৰ। এবাৰ ক্ৰিকেটত নহয় ৰাজনীতিৰ পথাৰত ছিক্সাৰ কোবালে সাকিব অল হাসানে। বাংলাদেশত দেওবাৰে হোৱা নিৰ্বাচনত আৱামী লীগৰ প্ৰাৰ্থী হিচাপে জয়লাভ কৰিলে জনপ্ৰিয় ক্ৰিকেটাৰ সাকিব অল হাসানে। সাকিবৰ নিৰ্বাচনী প্ৰচাৰত শ্বেখ হাসিনাই মুকুতাৰ আখ্যা দি কৈছিল, তুমি ভাষণ দিয়াৰ প্ৰয়োজন নাই, তুমি বেটেৰে ছিক্সাৰ কোবাব পাৰা, বলেৰে উইকেট ল'ব পাৰা, নিৰ্বাচনতো এটা ছিক্সাৰ কোবোৱা। শ্বেখ হাসিনাই কোৱাৰ দৰে নিৰ্বাচনত ছিক্সাৰ কোবালে সাকিব অল হাসানে। পশ্চিম মাগুৰা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰি লাভ কৰিলে 1,85,388টা ভোট। বাংলাদেশ ক্ৰিকেটৰ তিনিওটা ফৰ্মেটেৰে একমাত্ৰ ক্ৰিকেটাৰ সাকিব অল হাসানৰ ভাৰতত হৈ যোৱা এদিনীয়া বিশ্বকাপত দেশক নেতৃত্ব দিছিল সাকিব অল হাসানে। পিছে ক্ৰিকেটেৰী শাসকীয় দল আৱামী লীগৰ হৈ নিৰ্বাচন খেলি জয়লাভ কৰিলে সাকিবে। ক্ৰমাগত চতুৰ্থ তথা পঞ্চমবাৰলৈ চৰকাৰ গঠন কৰা আৱামী লীগৰ নেত্ৰী শ্বেখ হাসিনা চৰকাৰত সাকিব অল হাসানৰ ভূমিকা কি হয় সেয়া জানিব পৰা যাব দুই এদিনতে। News Desk Report, News 18, Assam North Eastত.